দেহৰ প্ৰতিটো প্ৰান্তত উদযাপন। এয়া যুদ্ধ জয়ৰ উদযাপন। আকাশে বতাহে ফটকা আতচবাজিৰ শব্দ, হৰ্ষোল্লাস। ক'ৰবাত যদি ৰেইনডাউন, আৰু ক'ৰবাত আকৌ গাড়ীৰ চানৰূপ খুলি বৰতাল বাদল। নহবনো কিয়, মেন ইন ব্লুৰ দখলত দ্বিতীয়বাৰৰ বাবে বিশ্বকাপৰ ট্ৰফী। বিশ্বজয়ৰ পাছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ শুভেচ্ছা। প্ৰতিজন খেলুৱৈক উদ্দেশ্যি ক'লে, খেলপথাৰত আপোনালোকে ট্ৰফী জিকিলে। সমান্তৰালভাৱে ভাৰতৰ প্ৰতিটো কোণৰ জনতাৰ হৃদয় জিকিলে। টীম ইণ্ডিয়াক ইছ ভব্য বিজয় কে লিয়ে सभी देशवासियों की तरफ से बहुत बहुत बधाई। आज 140 करोड़ देशवासी आपके इस शानदार प्रदर्शन के लिए गर्व अनुभव कर रहे हैं। खेल के मैदान में आपने वर्ल्ड कप जीता, लेकिन हिंदुस्तान के हर गांव, गली, मोहल्ले में आपने कोटि कोटि देशवासियों का दिल जीत लिया। प्रमाण एया गणेशगुड़ी जोरुदर रास्ता अपना अपनी उलायल जनता तीनसुकियार जन कथा सूकिया रेन डांस पदपथत जनता যোৰহাট আগৰতলাকে ধৰি দেশৰ প্ৰতিটো প্ৰান্তত খেলৰ উন্মাদনাত উৎফুল্লিত জনতা। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। দেশৰ প্ৰতিটো প্ৰান্তত উদযাপন। এয়া যুদ্ধ জয়ৰ উদযাপন। আকাশে বতাহে ফটকা আতচবাজিৰ শব্দ, হৰ্ষোল্লাস। ক'ৰবাত যদি ৰেইনডাউন, আৰু ক'ৰবাত আকৌ গাড়ীৰ চানৰূপ খুলি বৰতাল বাদল। নহবনো কিয়, মেন ইন ব্লুৰ দখলত দ্বিতীয়বাৰৰ বাবে বিশ্বকাপৰ ট্ৰফী। বিশ্বজয়ৰ পাছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ শুভেচ্ছা। প্ৰতিজন খেলুৱৈক উদ্দেশ্যি ক'লে, খেলপথাৰত আপোনালোকে ট্ৰফী জিকিলে। সমান্তৰালভাৱে ভাৰতৰ প্ৰতিটো কোণৰ জনতাৰ হৃদয় জিকিলে। টীম ইণ্ডিয়াক ইছ ভব্য বিজয় কে লিয়ে सभी देशवासियों की तरफ से बहुत बहुत बधाई। आज 140 करोड़ देशवासी आपके इस शानदार प्रदर्शन के लिए गर्व अनुभव कर रहे हैं। खेल के मैदान में आपने वर्ल्ड कप जीता, लेकिन हिंदुस्तान के हर गांव, गली, मोहल्ले में आपने कोटि कोटि देशवासियों का दिल जीत लिया। प्रमाण एया गणेशगुड़ी जोरुदर रास्ता अपना अपनी उलायल जनता तीनसुकियार जन कथा सूकिया रेन डांस पदपथत जनता যোৰহাট আগৰতলাকে ধৰি দেশৰ প্ৰতিটো প্ৰান্তত খেলৰ উন্মাদনাত উৎফুল্লিত জনতা। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।